কোনো কোনো ক্ষেত্ৰত কেতিয়াবা চৰিত্ৰই নকৰিবলৈ কাম কৰে। এটা সময়ত আৰ্মিত চাকৰিৰ পৰা এটা সুবিধাও আহিছিলে মোৰ কাৰণে, মানুহ যি কৰা হয় সুখী হৈ কৰিব লাগে, সুখী সুখী হ'বলৈ শিকিব লাগে। মই নিজে নাটকো কৰোঁ, এতিয়া মই দুখন দোকান দিছোঁ। সংযুক্ত মুক্তি বাহিনী অসমৰ মই সদস্য আছিলোঁ। সংযুক্ত মুক্তি বাহিনীৰ ওপৰৱালাসকলে মোক ক'লে যে তুই গুৱাহাটীত যা, গুৱাহাটীত পঢ় 5,000 টকা দিছোঁ। এই অভিনয়ৰ আদিপাত বা শিকিবলৈ অনুপ্ৰেৰণা দিয়া, আৰ্থিকভাৱে সহায় কৰা সেয়া আলফাই আছিলে। মইতো বহুত কথা পাতিলোঁ মৃদুলদাৰ লগত, তেওঁলোকেও আপোনাক কিবা সুধিব বিচাৰিছে। হাঁ, যি মন যায়, কোনো সংকোচ নাই। মাত্ৰ এটাই ৰিকুৱেষ্ট, ছাৰ এটা কথা সোধো, নহয় দাদা এটা কথা সোধো, এনেকৈ পাতিলে ছাৰ নোকোৱা বহুত বেয়া। মই আপোনাৰ নাটক চাই বহুত বেছি ভাল পাওঁ, আৰু কালি আপোনাৰ ফ্ৰেণ্ড কেইজনমানৰ লগত কথা পাতিলোঁ, মোক মানে এটা কথাই কৈছে, মৃদুলদা ষ্টেজত যেতিয়া ৰিহাৰ্চেল টাইমত আপুনি সকলোকে বহুত বেছি হহুৱায়, আৰু মানে আপোনাৰ লগত ৰিহাৰ্চেল টাইমটো স্পেণ্ড কৰাটো আৰু বেলেগৰ সমান নহয়, আৰু আপুনি কিবা পুৰোহিতৰ কাহিনী এটা প্ৰায়ে কয় আৰু চবকে হহুৱায়, কাহিনীটো কি বাৰু? পুৰোহিতৰ মানে কি, এটা কাহিনী আছে, বহুত কাহিনী আছে তাৰ মাজত এটা কাহিনী। আমি মানে কি হয়, মানুহ বিপদত পৰিলে খুব আমি ভগৱানৰ ওচৰলৈ যাওঁ, কোনোবা বেজৰ ওচৰলৈ যাওঁ, পুৰোহিতৰ মন্দিৰলৈ যাওঁ, তেনেকুৱা মানে মোৰ সাংঘাতিক তেনেকুৱা বিপদো হোৱা নাছিল, কিন্তু মোক এজন মানুহে লৈ গৈছিলে যে বলকচোন যাওঁ, আজি এজন বহুত বেলেগ মানুহ লগ পাব। মই বোলো হয় নেকি, কেনেকুৱা বেলেগ মানুহ? কৈছে বহুত বেলেগ, মানে মানে অলমষ্ট ভগৱান আৰু, তাৰমানে এনেকুৱা আৰু, ভগৱানেই তেওঁলোকৰ কাৰণে ভগৱান। গোটেই পৰিৱেশটো মানুহজনৰ নাম নকওঁ দেই, পাঞ্জাবাৰীৰ ওচৰত তেওঁৰ অফিচটো, তাতে তাৰমানে তেওঁ বিৰাট ডাঙৰ অফিচ, একদম মা কালী ডাঙৰ মূৰ্তি এটা দেখিলে ভয় লাগে, মস্ত জীৱা টিভা উলিয়াই। আমি গ'লোঁ মোক কৈছে যে হেৰি, কিন্তু এই ভুজি আৰু মদৰ বটল নিব লাগিব। মই বোলো কিনো কয় কি কৈছে, অলপ বেলেগ মানুহজন, বোলো বেলেগ মানে কালীঘাটৰ, কৈছোঁ কালীঘাটৰ। মই বোলো এই কিয় মদ আৰু ভুজি কিয়, মইতো মদ নাখাওঁ, মই মদ চদ একো নাখাওঁ দেই, একো চিগাৰেট টিগাৰ একো নাখাওঁ, এই মই মদ কিনিবলৈ যাবলৈ দিগদাৰ হৈছে। আৰু মদ কিনিবলৈ যেনিবা মই ক'লোঁ মোলে নহয়, মই এতিয়া পূজাৰীলে বুলি কেনেকৈ কওঁ, এতিয়াও বিশ্বাস নকৰে না মোক। তথাপি বুধিবাৰে কৰি মদ এবটল কিনি ভুজিয়া বিকাচিকৈ লৈ পেলাই আমি ৰাতিপুৱা 5টাতে পালোঁগৈ হেৰিয়াত তেখেতৰ ওচৰত। আমি যোৱালে ভৰ্তি ভক্ত, একদম ভৰ্তি। মই পিছত মোৰ হাতৰ মদৰ বটলটো সেইটো আছেই, মই দিবলৈ নাপালোঁ, ইমান মানুহ, তাৰমানে মানুহজনে কিবা একদম মানে পিছফালে কালিফালে মূৰ কৰি, আমাৰ ফালে মূৰ কৰা নাই, কালিফালে মূৰ কৰি কিবা ছেটিয়াই আছে, কিবা কৈছে, আৰু কিবা হেৰিবিলাক কেনেকুৱা জানানে, উঠে বা বহে বা অলপ অদ্ভুত কাৰবাৰ, কালীমাৰ ওচৰত যেন বিৰাট বেলেগ ধৰণৰ হৈছে। মইতো বিৰাট কিবা লাগিছে দেখি পেলাই দেই, তাৰ এবাৰ এনেকৈ আঁঠু কাঢ়ি বহি আৰু কিবা ওম নম খুং নম কম নম এনেকুৱা ঢেৰ গাইছে, এনেকুৱা কৰি থাকোঁতেই ভাই নাতিনীটো আহি পিঠিত জামেই উঠিলে, এনেকৈ অ কবিতা ওম নম খুং নম খুং নম অ ইয়াক নে সিয় মন্ত্ৰৰ মাজত যেতিয়া অ কবিতা এইবাক নে সিও ওম নম খুম নম দিলে, মোৰ মানে হাঁহিত মই থাকিব পৰা নাই, মদৰ বটল আৰু সেইটো লৈ পেলাই এনেকুৱা হাঁহিছোঁ মই, তাৰমানে কেনেকুৱা পূজাই হ'ব পাৰে, সেইটো গ'ল গ'ল ঠিকে আছে, নিলেহিয়ে এটা আজু আজুই নিলে, এই নাতিনীয়েকে এটা হাতে তেওঁ কাপোৰখনৰ হালধীয়া, এটা হাতে এই বোৱাৰীয়েকে টানে এবা বোৱাৰে টানে এবা হেৰিয়ে, এওঁ ওম নম খুম নম গাই আছে কিন্তু একদম মদৰ বটল লৈ, মদৰ বটল যদি মানে সাফৰতাত বাকি লৈ মানে কালিলৈ অকণমান দিয়ে তেওঁ বেছি ঘাই, বুজিছে নাই বোলো কি কাৰবাৰ এইটো। তাৰপিছতে অলপ দেৰি পিছত খাম কাটিলে, নাতিনীয়েকক নিলে তেওঁ একদম পূৰা ধ্যান আৰু ওম নম ওম নম, আহিলে এখন ৰঙা গাড়ী সুধিছে, অ দীপিকানে কিবা, অ দীপিকা এখন গাড়ী এখন আহিছেনে চাওঁ, ওম নম ওম নম ভিতৰৰপৰা কৈছে, অঁ এই কেনেকুৱা ৰঙৰ ৰঙা, অ' এই মঙলৈ পৰা কিবা ঘৰ উদ্বোধন কৰা আছে আজি মই যাব লাগিব, ওম নম ওম নম, মই মানে মদৰ বটল ভুজিয়াটো তাতে এৰি পলাই পত্ৰ মাৰিছোঁ, তাৰমানে ইমান ভক্ত, ভক্তৰ ইমান মানে একদম একমনে মানে ভক্তসকল আছে মোৰ ওচৰত, যেতিয়া মই হাঁহিছোঁ বিৰাট, মই যদি অলপ পিছত হ'লে মোক ৰাম কীৰ্তন দিবা,
মানে সেইকাৰণে মই পলাই আহিছিলোঁ। এইটো মোৰ জীৱনৰ এটা ডাঙৰ হাঁহি উঠাৰ মানে অদ্ভুত অভিজ্ঞতা মোৰ তাৰমানে জীৱনৰ। এইটো কেনেকুৱা হ'ব পাৰে কালি পুৰা নম খুন নম গাড়ী এখন আহিছে নেকি কোৰে কৈছে অঁ কি ৰঙৰ বোলে ৰঙা অ' মঙলদৈ ঘৰ এটাও দুজন আছে যালৈ যাব লাগিব নম খুন নম বুলি সেইটো মানে মোৰ জীৱনৰ তেতিয়া কৈছে চাগে নহয় এনেকুৱা বহুত আছে মোৰ জীৱনত তেজিক কম আছে কিন্তু বুকুত ৰাৱণৰ তেজিক কিন্তু মোৰ হাঁহি উঠা ঘটনা মোৰ জীৱনত বহুত আছে তাৰমানে তাৰে এটা এইটো এটা মোৰ জীৱনৰ এটা ডাঙৰ অভিজ্ঞতা এইটো আৰু আৰু মানে আপুনি এইটো বুলিয়ে নহয় এনেকৈ কৈছে আপুনি যেতিয়া ৰিহাৰ্চেল টাইমটো ৰিহাৰ্চেল কৰিলে আৰু যেতিয়া মানুহ বহি থাকিব তাতে গৈ মানে আপুনি কিবা এটা ক'ব এইকাৰণে ক'লো মই চবেই ট্ৰেজেডি কৰে বুলিয়ে ভাবে কিন্তু প্ৰকৃততে ৰিহাৰ্চেলৰ টাইমটোত তাৰমানে মই মোৰ মই কি ভাবোঁ আৰু মই মানুহটো তেনেকুৱাই আচলতে মই এখন থিয়েটাৰত প্ৰায় 12 14 অভিনেতা অভিনেত্ৰীৰ প্ৰতি বছৰে 5 নতুন থাকে আৰু মই কাকো অনুভৱ হ'বলৈ দিব নোৱাৰোঁ যে মই নতুন মই নোৱাৰিম ইমান পুৰণাবিলাক আমাৰ কি হ'ব মই অনুভৱ কাকো কৰিব নিদিওঁ আৰু মই প্ৰত্যেকৰ লগত মোৰ নিজা গিনিমো নাই আমাৰ অভিনেতা অভিনেত্ৰী কি হয় আজিকালি আগতে এটা ডাঙৰ আমি 1993 যেতিয়া মই যাওঁ এনেকুৱা ডাঙৰ এটা গিনিমত চবেই একেলগে মেক আপ কৰোঁ ইলা বাইদেউ প্ৰশান্ত হাজৰিকা ৰীণা বৰা যিমান ভেটান আছে চব একেলগে কৰে আমি আমি তাতে কৰোঁ আজিকালি আমাৰ গিনিমবিলাক কেনেকুৱা হৈ গ'ল গিনিমবিলাক আজি তলাতল ঘৰ হৈ গ'ল দেখিও থাকে কাপোৰখন ইফাৰে কোন বহি আছে কি তথাপি এখন এখন কাপোৰ আগে আমাক প্ৰত্যেককে 8-10 গিনিম এক্সট্ৰা প্ৰত্যেকে গৈ নিজে নিজে ৰুমত সোমায় চব বুলি কোৱা নাই বহুত কিন্তু মোৰ গিনিম নাই মই গিনিমত থাকিব নোৱাৰোঁ মই চবকে মাতি লগত থাকোঁ মোৰ কথা হ'ল কি নাটকৰ আগত যেতিয়া মানুহৰ মানসিকতাটো ফূৰ্তিবাজ হয় নিজক অকণমান কমফৰ্ট কৰি লয় সময়খিনিৰ বাবে তেতিয়াহ'লে পাৰফৰ্মেঞ্চবিলাক বহুত ভাল হয় আৰু কোনেও কাকো সমীহ নকৰে ষ্টেজত কেতিয়াও সমীহ কৰিলে ষ্টেজৰ ন্যায় কৰা নহয় ষ্টেজত অভিনেতা অভিনেত্ৰীৰ ন্যায়টো নাহে তেতিয়া তুমি যদি মোক মৃদুল ভূঞা হিচাপে ভাবাই তুমি মৃদুল ভূঞা 29 থিয়েটাৰত আছে মই এইবছৰ আহিছোঁ এই মোৰ হাজবেণ্ডৰ ৰোল কৰিছে মোৰ প্ৰেমিকৰ ৰোল কৰিছে মই কি কৰিম এতিয়া এই ফিল্ডটো মই কাকো হ'ব নিদিওঁ মোৰ লগত কাম কৰা মানুহে এইটো জানে মই কাকোৱে নিদিওঁ কোনেও গম নাপায় যে তেওঁলোকে নাটক কৰি আছে আৰু মই সেইটো ভাবোঁ তেনেকুৱা হ'ব লাগে কাৰণ চৰিত্ৰ যেতিয়া চৰিত্ৰত সোমোৱা হয় মানুহ যেতিয়া চৰিত্ৰত সোমোৱা হয় তেতিয়াহ'লে মই কৈছোঁৱেই আজি মই মৃদুল শ্বাহজাহান হ'লে মইতো মৃদুল হৈ নাথাকোঁ আৰু তাতো এটা ঘটনা আছে কিন্তু মই অকণমান চাগে অকণমান বাহিৰলৈ যাম দেই কথাটো মই সদায় এটা কথা কওঁ ইয়াত অভিনেতা অভিনেত্ৰী আছে ন এতিয়া তোমাৰ নামটো কি ববিতা ঠিক আছে ববিতা তুমি মমতাজ হ'লা তুমি ষ্টেজৰ আৰ কাপোৰখনৰ 19 কিনাৰত ৰৈ আছা তুমি হৈ ববিতা হৈ ওলাই যোৱাৰ লগে লগে কি হ'লা মমতাজ হ'লা এই 19 ইপাৰে থকা ববিতা আৰু মমতাজৰ মাজত পাৰ্থক্য কি হ'ব বুলি ভাবোঁ আৰু মই চবকে সুধিছোঁ দেই এইটো চবে জানিবলৈ কথা তাৰমানে তুমি ববিতাৰ পৰা মমতাজলৈ কেনেকৈ যাবা কিমান যাবা কি কৰিবা কিমান শতাংশ সোমাব লাগিব হয়নে কথাটো কিন্তু যদি মই কওঁ তুমি ববিতাৰ পৰা 100% মমতাজ সোমাব নোৱাৰিবা এটা আমাৰ ডাঙৰ মোৰ দৃষ্টিত মোৰ মতে নহয় কিয় নহয় কাৰণটো মই কৈ দিছোঁ মোৰ মতে দেই এইটো বহুত বিজ্ঞজনে কয় মই যিটো অনুভৱ কৰোঁ ববিতা যেতিয়া মমতাজ হ'ব 100% মমতাজ হৈ যোৱাৰ পিছত ববিতাই নাজানিব শ্বাহজাহানে কি ক'ব এক শ্বাহজাহানৰ ডায়লগবিলাক ববিতাৰ মুখস্থ থাকিব লাগিব মমতাজৰ থাকিব লাগিব সচৰাচৰ কিন্তু মমতাজৰটো মুখস্থ নাছিল না শ্বাহজাহানে কি হ'ব জানে নেকি নাজানে এটা চিন সেই হ'লে ড্ৰপখন কৰিব লাইট কাটিব সেইটো কিন্তু
মমতা জানে জানে কোনে জানে ববিতাই জানে মৃদুল ভূঞাই জানে চক্রপাণীয়ে জানে সেই কারণে আমি চরিত্র যেটা সুমাম কব নোৱাৰাক চরিত্রটো ন্যায় দিয়ার উপরও ববিতা কিন্তু 20% আগত থিয় হয়ে মমতাজর আঙুলিত ধরে কিন্তু বিহেভবিল করব লাগবে হয় না কথাটা আজি একদম ইজি কথা এটা কোথ আজি রাবণ আর রামর যুদ্ধ লাগি আছে মৃদুল ভূঞা রাম রাবণ কব নো আমি আর আমি যদি 100% হও রামে হয়ে যাও তো রাবণে মাজতে ডায়লগ ভুল করলে তেতিয়াহলে তো মুখস্থ ডায়লগ খেলিমেলি হয়ে যাব আমার কি হব তো ম্যানেজ কোনে করব ম্যানেজ ববিতাই করব মৃদুল ভূঞা করব হয় না কথাটো সেইকাৰণে চরিত্রত 100% কোনেও কেতিয়াও সোমাব নোৱাৰে এটো কোৱাৰ কথা আর 100% সোমালে তেওঁ কেতিয়াও নাজানিব স্টেজটোৰ অলপ আগত মানুহ আছে বুলি কেতিয়াও নাজানিব অলপ পিছত ড্রপ কৰিব বুলি কেতিয়াও নাজানিব ইয়াৰ পিছত আৰু এটা চরিত্র আৰু এটা চিনলৈ তাই যাব লাগিব বুলি হয়নে কথাটো হয়নে সেইকাৰণে মোৰ মতেৰে সবৰে কৌশলবিলাক বেলেগ বেলেগ মোৰ কৌশল মই তন্ময় হৈ থাকোঁতে মৃদুল ভূঞা 20% তন্ময়ের থাকো কিন্তু মই তন্ময় কই থাকো ইমান যাবি এফালে গাত আছে কিন্তু পড়ে যাবি এফালে আটু গাত লাইট পড়া নাই তাহলে তো সাজ ইটোয় ভুলকে কইছে এইবিলাক তো তন্ময় বা শাহজাহানে কৰিব নোৱাৰিব না এইবিলাক কৰিব লাগিব চরিত্রটো করা সেই মানুষজনে হয়নে অকমান বেলেগ কথা কই দিলো দেই হয়নে কথাটো বাৰু চাবাচোন একেবাৰে সঁচা কথা কিন্তু যে মোৰ মতেৰে 100% চৰিত্ৰত কোনো সোমাই নাটক কৰিব নোৱাৰে কোৱা হয় কথাটো কোৱা হয় আৰু সুধিবি আপোনাৰ বৰদৈচিলা থিয়েটাৰৰ যোনটো পুতলা গানটি আছিলে মোৰ সেইটো খুবেই প্ৰিয় আৰু তাত আপোনাৰ লগত গায়ত্ৰী মহন্ত পায়ে অভিনয় কৰিছিলে তাত আপোনাৰ চৰিত্ৰটো বিশেষ আছিলে আপুনি যদি সেই চৰিত্ৰটোৰ বিষয়ে অলপ কৈ দিয়ে আৰু আপোনাৰ সেই পুতলাটো বহুত মৰমৰ আছিলে আপুনি যদি সেই বিষয়ে অলপ চৰিত্ৰটো আছিল কি আচলতে মানুহৰ মানসিক জগতবিলাকত কেতিয়াবা কেতিয়াবা কিছুমান বস্তু স্থিৰস্থায়ী হৈ যায় বাজি যায় ব্লক হৈ যায় এজন মানুহ গৈ থকা মানুহ এজন হঠাতে ৰাস্তা পদূলিৰে ব্লক হৈ ৰৈ যায় কেনি আছিল কেতিয়াবা চাবাচোন ঘৰত কাম কৰি থাকোঁতে তোমালোকৰ হয় নহয় মোৰ হয় কিবা এটা কৰিবলৈ আহিছিলোঁ তুমি পাহৰি থাকিলোঁ মই আকৌ সেইঠাইলৈ যাওঁগৈ আকৌ সেইঠাইলৈ যোৱা হয়নে হয়নে কিয় যায় ৰিকল কৰোৱা হয় কাৰোবাৰ সেই চৰিত্ৰটো কেনেকুৱা আছিলে সেই চৰিত্ৰটোৱে বিয়া সাংঘাতিক বিয়া মানে বিয়া কৰাবলৈ যাৰ যেনেকৈ মানুহৰ আনন্দৰে বিয়া কৰায় তেনেকৈ আনন্দৰে বিয়া কৰাইছিলে যেনেকৈ সন্তান বিচাৰে তেনেকৈ বিচাৰিছিলে কিন্তু সন্তান আৰু মাক একেলগে মৃত্যুমুখত পৰিছিল সেইটো তাৰ হজম নহ'লে সি হেৰি কৰিব নোৱাৰিলে মানে সহজভাৱে বিলাব নোৱাৰিলে সেইটো তাৰ বাজি গ'ল বাজি তাতে সি ফচি গ'ল তেতিয়াৰ পৰা সি তাৰমানে মানুহ দেখিলে ভয় কৰে এই মানুহজনী গৰ্ভত সন্তান আছে যদি পৰিব নেকি এতিয়া পৰিলে মনুষ্য হ'ব নেকি আকৌ এনেকুৱা এটা তাৰ পৰিৱেশ গতিকে এই কথাটো তাক ভাল কৰিলে ডাক্তৰে ক'লে যে ইয়াক এগৰাকী বিয়া কৰাই দিয়া ভাল ঠিকে আছিলে বিয়া কৰাৰ পিছত যেতিয়া গম পালে তাইৰ প্ৰেগনেঞ্চি হৈছে তেতিয়াৰ পৰা তাৰ সেই বেমাৰটো উঠিছে আগৰ কথাটো মনত পৰিছে আগত তেনেকুৱা হৈছিল কিবা হ'ব নেকি তাৰমানে পৰিৱেশ উঠিবলৈ নিদিয়ে শুৱাই থয় লাহে লাহে সি তাৰমানে বস্তুটো ফেৰচিয়াছ হৈ গৈছিল সেই বাচ্চাটোৰ কাৰণে এই বাচ্চাটো জীয়াই ৰখাৰ কাৰণে দৰকাৰ হ'লে সি যিকোনো কাম কৰি পেলাব এতিয়া তাৰ অলপ ক'ব নোৱাৰাকৈ সি চাইকো হৈ গৈছিল কাৰোবাৰটো তাৰ শুই থাকিলেও মনে মনে চাই থাকে বাচ্চাটো কিবা হ'ব নেকি গতিকে অকণমান বেলেগ ধৰণৰ চৰিত্ৰ এটা আছিলে কৰিও ভাল লাগিছিলে আৰু তেনেকুৱা মানুহ হৈ যায় আৰু নাটক বুলি আমাৰ লিবাৰ্টিৰ প্ৰয়োজন হয় নাটকত এটা লিবাৰ্টি থাকে এতিয়া আমি নাটক যে কৰোঁ
লিবাৰ্টি বুলি এটা শব্দ মই কওঁ, আমি যিবিলাকে নাটক কৰোঁ, আমি কিন্তু ভাইমানে নাটক কৰোঁ, আমাৰ তিনিখন ৱাল থাকে মাত্ৰ, আমি ৰুমৰ নাটক কৰোঁ, আমি ইয়াত নাটক কৰিছোঁ, তিনিখন ৱাল, এপিনে এখন, এপিনে এখন, এপিনে এখন, আগত একো নাই, কেতিয়াবা মোৰ ঘৰ, আমি কিছুমান ধৰি লওঁ, লিবাৰ্টি লওঁ, আৰু সেই ৱালখনৰ নাম হ'ল ইমাজিন ৱাল। ইমাজিন ৱাল বুলি এখন সদায় নাটকত ৱাল থাকে, যিখন ৱাল ইমাজিনহে, মানুহে বিশ্বাস কৰে, কিন্তু তিনিটা ৱাল দি এখন ঘৰ হয় নেকি? গতিকে আমাৰ সদায় সন্মুখত মানুহ এজনে এখন ইমাজিন ৱাল বনাই লৈ এখন ৱাল ইয়াত আছে, পিছফালে থকা কালাৰটো নহ'ব, বাকী বেলেগ কালাৰ হ'লে ইয়াত এখন ৱাল আছে, ইমাজিন লিবাৰ্টি, সেইটো হ'ল দৰ্শকৰ লিবাৰ্টি যে মই আছে বুলি ধৰি লৈছোঁ ইয়াত, আৰু আমি কৰাখিনিও লিবাৰ্টি এটা আছে যে আমি এইটো ধৰি লৈছোঁ, আমাৰ এইখিনি অধিকাৰ আছে নাটকত যে এইখন ৱাল আমি নিদিয়াকৈ এখন ৱাল আছে ইয়াত, আমি ধৰি লৈছোঁ। গতিকে সেই লিবাৰ্টিৰ ফালৰ পৰা, সেই অধিকাৰৰ ফালৰ পৰা কোনো কোনো ক্ষেত্ৰত কেতিয়াবা চৰিত্ৰই নকৰিবলৈ কাম কৰে, সেই চৰিত্ৰটো তেনেকুৱা আছিলে, খুব ভাল লগা চৰিত্ৰ আছিলে। থেংক ইউ। আৰু দাদা, আপোনাৰ ইমান দিনৰ অভিনয়ৰ যাত্ৰা, কেতিয়াবা ভাল সময় পাইছে, কেতিয়াবা বেয়া সময়ৰ সন্মুখীন হৈছে, এই সময়খিনিৰ মাজত কেতিয়াবা আপোনাৰ মনত অনুভৱ হৈছিল নেকি যে এই স্থানৰ পৰা বেলেগ এটা স্থানত গ'লে মানে আৰু আগুৱাই যাব পাৰিম, তেনেকুৱা অনুভৱ আহিছিল নেকি? তাৰমানে মই কৰি থকা কামটোতকৈ যদি মই বেলেগ কাম কৰিলোহেঁতেন, তেতিয়াহ'লে হয়তো মই আজি মৃদুলতকৈ বেলেগ এটা মৃদুল হ'লোহেঁতেন নেকি, সেইটো প্ৰশ্ন না? মোৰ তেনেকুৱা একো অনুভৱ নহয়, তেনেকুৱা একো অনুভৱ নহয়, আৰু মই নিজেই ভাবোঁ মই সঠিক জেগাতেই হয়তো খোজ দিলোঁ। মই এটা সময়ত আৰ্মিত চাকৰিৰ পৰা এটা সুবিধাও আহিছিলে মোৰ কাৰণে, গতিকে মই একো নাভাবিলোঁ, মই অভিনেতা হ'ম বুলিয়ে ভাবিলোঁ। গতিকে অভিনেতা হ'বলৈ হৈ মই সুখী, খুব এইকাৰণে সুখী যে আজি যে মই ইয়াতে বহি আছোঁ বাৰ্তালাপত, মই হয়তো ইয়ালৈ আহিব নাপালোহেঁতেন এক কথা। দ্বিতীয়তে মানুহ যি কৰা হয় সুখী হৈ কৰিব লাগে, সুখী হ'বলৈ শিকিব লাগে। লকডাউনৰ সময়খিনিত আমাৰ যিখিনি শিল্পী আছিল, কলা কুশলী আছিল, গায়ক আছিল, প্ৰতিটো ক্ষেত্ৰতে নেতিবাচক প্ৰভাৱ বহুত পৰিছে, সেই তাৰপিছত সকলোতকৈ বেছি পৰিছে কিন্তু শিল্পীসকলৰ ওপৰত। তেতিয়াও কিন্তু এদিনৰ কাৰণে মই ভবা নাই মই বহুত ভুল কাম কৰিছিলোঁ বুলি, আৰু মোৰ কবিডো হৈছিলে, আৰু বাৰে বাৰে সমাজক মই এটা কথাই মোৰ পৰা যিখিনি বাৰু মই সদায় কৈছিলোঁ যে প্ৰত্যেকেই কিন্তু এটা উপভত বচাৰ সময় আহি পৰিছে, বিশেষকৈ আমি নাটক কৰি খোৱা শিল্পীসকল, গান গোৱা, ছবি অঁকা মানুহখিনি এটা উপভত দৰকাৰ হৈছে। ভগৱানে নকওক, আকৌ যদি কেনেবাকৈ এনেকুৱা এটা চিটুৱেশ্যন আহে, তেতিয়াহ'লে আমি যিটো চিটুৱেশ্যনে আমাক ধুৱাই গ'ল, এই চিটুৱেশ্যনটোৰ পৰা আমি কিবাটো শিকিব লাগিব। পৃথিৱীত হৈ থকা পৰিণত নৈতিক কথাবোৰৰ পৰা আমিতো কিবা শিকিব লাগিব, আৰু মই শিকিছোঁ। এই দুবছৰ এনেকুৱা এটা অৱস্থা হৈছিল, আমি খাই আছিলোঁ কিন্তু মোৰ লগত দহজনে কিন্তু খাবলৈ পোৱা নাছিলে। মই কৈ আনন্দ পাওঁ এই দুটা বছৰত মই যিমানখিনি পাৰোঁ আমাৰ লগৰ শিল্পীসকলক কাৰোবাৰ বাচ্চাক এডমিশ্যন দি আছোঁ, মই বহুত কৰিছোঁ। এইটো কথাত মোৰ অহংকাৰ নাই, মোৰ আনন্দ, বহুত আনন্দ মই কৰিছোঁ। আৰু মই লগতে সবকে কওঁ যে প্ৰত্যেকেই এই হৈ যোৱা চিটুৱেশ্যনৰ কাৰণে কিবা এটা কৰা উচিত, শিকা উচিত, আৰু মই শিকিছোঁ। মই নিজে নাটকো কৰোঁ, এতিয়া মই দুখন দোকান দিছোঁ, হা দুখন দোকান দিছোঁ, আমি কৰিব লাগিব। মানে পৃথিৱীৰ প্ৰতিটো ৰাস্তা মসৃণ দেখা হ'লেও নেদেখা জেগাত কি অবষ্ট্ৰাকশ্যন আছে কোনো গম নাপায়। মই নিজে কৈছোঁ, মই সবকে কওঁ যে আমাৰ শিল্পীসকলে কিবা কৰক, আৰু মই কৰি দেখাইছোঁ। মই গড়চুকত এখন দি বাটা বুলি জোতা চেণ্ডেলৰ ব্ৰেণ্ডেড দোকান দিছোঁ, আৰু লগতে এখন মই হেৰিয়াৰ দোকান দিছোঁ, মানে বিৰিয়ানীৰ, কাৰণ কাইলৈ যদি কেনেবাকৈ জোতা বিচাৰিব নহয় বিৰিয়ানীটো খাবই লাগিব নহয়, কাৰণ লকডাউনৰ সময়ত কিন্তু খাদ্যবস্তু চলি আছিলে,
মই একে সময়তে তোমালোক গ'লে দেখিবা দি বাটা বুলি এখন মই বাটা অকল বাটা নহয় সববিলাক ব্ৰেণ্ডেডে আছে মোৰ আৰু লগতে এখন মই দিল্লী দৰবাৰ বুলি দিল্লীৰ পৰা মানুহ আনি মই বিৰিয়ানী হাউচ খুলিছোঁ কাইলৈ যদি কেনেবাকৈ লকডাউন হৈ যদি কেনেবাকৈ জোতা বন্ধ হয় সেইটো খাদ্যটো বন্ধ নহয় ফাইনেল সেইটো মই সকলোকে কওঁ তোমালোকে নাটক কৰা তোমালোকে অভিনয় কৰা তোমালোকে সাংবাদ জগতত আহা তুমি এংকৰ কৰা সব ঠিক আছে তাৰ পাছতো বিকল্প এটা উপপথ লাগে যে পথদি গৈ থাকোঁতে মই জানো এটা মসৃণ পথ আছে সবৰে আছে কিন্তু হঠাতে মসৃণ পথটোত এটা অবষ্ট্ৰাকশ্যন পৰিছে বাধা পৰিছে যে পাহাৰে ভাগি পৰিছে শিলেই হৈছে এদিনৰ কাৰণে গাড়ীখন বন্ধ হৈছে তোমাৰ এটা উপপথ লাগিব যাতে সেইখন পাৰ হৈ আকৌ আগৰ ৰাস্তাত ওলাবলৈ হয়নে আৰু সেইটো মই কৰিছোঁ মই সকলোকে কওঁ মই বাৰ্তালাপৰ জৰিয়তে অসমৰ সকলোকে কওঁ সকলো শিল্পী সমাজকে কওঁ যে আমি প্ৰত্যেকেই কিবা এটা কৰা উচিত মই আপোনাক এটা প্ৰশ্ন সুধিব বিচাৰিছোঁ আপুনি অসম অভিনয় প্ৰতিষ্ঠানৰ পৰা আপুনি পাছ আউট হৈছিলে বুলি আপোনাৰ এটা ইণ্টাৰভিউত মই শুনিব পাইছিলোঁ আৰু তাত আপুনি বহুতো গণ্য মান্য সেইটো সময়ৰ এতিয়াও ব্যক্তিসকলক আপুনি লগ পাইছিলে যিদৰে যেনে বাহাৰুল ইছলাম ছাৰ তো সেইসকল মানুহৰ সেইসকল ব্যক্তিৰ পৰা আপুনি কেনেধৰণৰ তাৰমানে সেইসকল তেওঁলোকে কেনেধৰণে নাটক ধৰি লওক সেইটো সময়ত কৰিছিলে বা কেনেধৰণে একোটা একোটা চৰিত্ৰ মানে ৰূপায়িত কৰিছিলে বা আপুনি তেওঁলোকৰ আপোনাৰ আপুনি মানে সেইটো সময়ত তেওঁলোকৰ লগত অভিনয় কৰি কেনেধৰণৰ অভিজ্ঞতা কৰিছিলে বা এতিয়া আপোনাৰ কেনেকুৱা ধৰণৰ এতিয়াৰ অভিনেতা অভিনেত্ৰীসকলৰ লগত অভিনয় কৰি কেনেধৰণৰ মানে অভিজ্ঞতা মই সেইটো জানিব বিচাৰিছোঁ মানে সেইটো সময়ৰ আৰু এইটো সময়ৰ হয় খুব ভাল লগা কথা কাৰণ মই যেতিয়া 1993 চনত থিয়েটাৰ যাওঁতো তাৰ আগত মই সংযুক্ত মুক্তি বাহিনী অসমৰ মই সদস্য আছিলোঁ যিকোনো পৰিস্থিতিতে ঘৰত থাকিব এটা অৱস্থা হৈছিল আৰু সেই সময়তে মোক সংযুক্ত মুক্তি বাহিনীৰ ওপৰৱলাসকলে মোক ক'লে যে তই গুৱাহাটীত যা গুৱাহাটীত পঢ় 5,000 টকা দিছোঁ প্ৰায় 89-90 কথা 5,000 টকা দিছে মোক 5,000 টকাৰ 3,000 টকা ঘৰত টিং কিনিছোঁ নৰা ঘৰ আছিল 3,000 টকা এফালে টিংখিনি দি পেলাই ফণ্ট বা টিঙৰ ভৰসা কৰিছোঁ 2,000 টকালৈ গুৱাহাটীলৈ আহিছোঁ গুৱাহাটীত আহি পেলাই এটা ঘৰ লৈছোঁ ঠিকালে পানী দিয়া ঘৰ পানী দিম ঘৰটো আৰম্ভ কৰিছে সেইটো এটা ডাঙৰ কাহিনী মই কম সেইটো এটা বহুত ভাল লগা কাহিনী আছে মোৰ জীৱনৰ আৰম্ভকৈ মই নাটক শিকিছোঁ নাটকত মোক খুব মৰম কৰিছিলে ইন্দ্ৰমণীয় ছাৰহঁতে তেওঁ নাই এতিয়া বাহৰলা আদিল হুছেইন অনুপ দা ইনুবৌ মিনুবা অৰুণ হাজৰিকা বহুত মৰম কৰিছিলে মোক এইকাৰণে মৰম কৰিছিলে মই গুৱাহাটীৰ পৰা তেতিয়া ভাড়াঘৰলৈ নাটক শিকিবলৈ আহিছিলোঁ প্ৰথম যিটো কোনেও কল্পনা কৰা নাছিলে সেই সময়ত আৰু মই এডমিশ্যন লৈছিলোঁ 1,000 টকা 500 টকা আছিল তেতিয়া এডমিশ্যনত তাৰপিছত কিন্তু মই আৰু হেৰি দিব পৰা নাছিলোঁ তোমাৰ মাহিলী ফিজ দিব পৰা নাছিলোঁ আৰু মই নলৈছিলোঁ খোৱা বোৱা মই ইণ্ডোমিনিয়া ছাৰৰ ঘৰত কৰোঁ শিকোঁ স্কুলত আৰু দৰকাৰ হ'লে মই স্কুলৰ পৰাহে নিওঁ পইচা তাৰমানে চবেই ফিজ দিলেতো এটা ফিজ ছাৰৰ হাতত আহি যায় না আৰু মই ৰৈ থাকোঁ যে কিমান লাগিব মই বোলো তাকে দিয়ে কি দিয়ে তাৰমানে মোক তাৰ পৰা দিয়ে তেওঁ তেনেকৈ মই চলিছিলোঁ আৰু সেইসকলৰ যিটো মানে সেই প্ৰথম যিখিনি যিটো ক্ষেত্ৰত মোক শিকাইছিল তেওঁলোকে বাহুলাই হওক আদিল ইনমনীয় ছাৰ মিনুবা অৰুণাহঁতে সেইখিনিয়ে এক্টিং সেইখিনি মোৰ জীৱনৰ সৰ্বশ্ৰেষ্ঠ সময় আছিলে সেইখিনিয়ে অভিনয় বুলি বেলেগ একো কথা নাথাকে অভিনয়টো অভিনয় পুৰণি কালৰে হওক এতিয়াই হওক তাৰ প্ৰকাশভংগীটাও অলপ বেলেগ বেলেগ আছিলে কিন্তু সেইখিনি বোকচাতে উঠি মই এখোজ আগবাঢ়িছিলোঁ আৰু এটা কথা ক'ব পাৰোঁ যে আপোনাক এই অভিনয়ৰ আদিপাঠ বা শিকিবলৈ অনুপ্ৰেৰণা দিয়া বা আৰ্থিকভাৱে সহায় কৰা সেয়া আলফাই আছিলে মই ক'ব লাগিব হয় তেওঁলোকে মোক কৈছিল যে মোক জানিছিল মই অভিনয় চভিনয় কৰোঁ কৈছে তই অকণমান যা মই তেওঁলোকৰ নাম আজি ক'ব নোৱাৰোঁ কাৰণ সামাজিকভাৱে তেওঁলোকৰ নাম কোৱাটো মোৰ কাৰণে
ভাল কথা নহ'ব হয়তো তেওঁলোকেও বেয়া পাব পাৰে গতিকে কিন্তু মোক গুৱাহাটীলৈ পঠাবলৈ তেওঁলোকে বহুত অকণমান সেই সময়ত মোক 5,000 টকা দিবলৈ বহুত সহায় কৰিছিলে বহুত আৰু সেইখিনিয়ে মোৰ বুকুত আছে আৰু তেতিয়া মই এখন নাটক কৰিছিলোঁ গুৱাহাটী মই তেতিয়া অসম অভিনয় প্ৰতিষ্ঠানৰ পৰা প্ৰাক্তন ছাত্ৰ হৈ মই চিগালত ভৰ্তি হৈছিলোঁ বাহুলদাৰ চিগালত চিগালৰ এখন নাটক কৰিছিলোঁ গুৱাহাটী মহানুৰ বৰঠাকুৰে লিখিছিলে আৰু গুৱাহাটী খোলা মঞ্চত কৰিছিলোঁ আমি সেই নাটকখন ইমান জনপ্ৰিয় হৈছিল আৰু সেই সময়তে গুৱাহাটী গম পাইছিলোঁ যে কোনোবা আপাৰৰ এটা ল'ৰা মৃদুল বোলা ল'ৰা এটাই কৰিছে বেয়া হোৱা নাই চাব পাৰি বুলি গোটেই মানুহে চাইছিলে আৰু তাতেই মোক নিমন্ত্ৰণ কৰিছিল প্ৰশান্ত হাজৰিকাই হেঙুলৰ কাৰণে এতিয়া মই এটা কাহিনী ক'ম কেনেকুৱা লাগে মই নাজানো কওঁ মোৰ এটা ডাঙৰ সেইটোক লৈ মই এটা বহুত ডাঙৰ সৰু শ্বৰ্ট ফিল্ম এখন কৰাৰ কথা ভাবি আছোঁ মই যেতিয়া গুৱাহাটীলৈ আহোঁ বাছ ভাড়া চাছ ভাড়া দি মই হাতত মাত্ৰ 800 টকা আছিলে কাপোৰ এযোৰ কিনিছোঁ জোতাযোৰ কিনিছোঁ 3,000 টকাটো টিঙিয়ে কিনিলোঁ থাকিল 2,000হে 200 কিমান টকানে 150 টকালৈ তেতিয়া লখিমপুৰ বা গুৱাহাটীলৈ হাতত যিকেইটা পইচা সেইকেইটাই আৰু কিন্তু সেই সময়তে মোৰ চিনাকি মানুহে ঘৰৰ মামা সম্পৰ্কীয় মানুহে ঘৰৰ এটা ঘৰ বনাব আৰম্ভ কৰিছে ফাউণ্ডেশ্যন আৰম্ভ কৰিছে আৰু প্ৰথমদিনাখন আহি একো চৌকা টৌকা নাই একো নাই কাৰণে তাতে ভাত খাব দিলে তেওঁলোকে এটা ঠিক কৰি দিলে 300 টকা ৰুমটো ভাড়া তেতিয়া মোৰ জ্যোতিনগৰ কয় গণেশ নগৰ কয় ভূপেন দাৰ ঘৰৰ পৰা অলপ দূৰ আগত ওপৰত ভিতৰত কোনো আছে বাহিৰৰ পৰা বেছি দেখি ভিতৰতকৈও এনেকুৱা এটা ৰুম যিটো ধৰা ভিতৰলৈ গ'লে যিকেইটা মানুহ দেখে বাহিৰৰ পৰা চালে তাৰ একেকেইটা মানুহে দেখে তাৰমানে ইমান সেই বাঁহৰ কিবা আছিলে আৰু মই সেই সম্পৰ্কীয় মামাৰ ঘৰত পানী দিবলৈ লৈছিলোঁ ঘৰটো মই পানী দিম আৰু মই কৈছিলোঁ যে মই এইটো ঘৰত পানী দিম কৈছে ঠিক আছে একো নাই খোৱা বোৱাবিলাক ইয়াতে কৈ থাকিবি পানী দিবি আৰু ঘৰ হিচাপে একো নাই যে মই পানী দিছোঁ মোৰ সেইটো এটা ডাঙৰ চাকৰি হৈ গৈছিলোঁ তেতিয়া ৰাতিপুৱা পানী দিওঁ ব্ৰেকফাষ্ট কৰোঁ সন্ধিয়া পানী দিওঁ দেৰিকৈ দিওঁ যাতে ভাত খোৱাটো হয় সিহঁতৰ ঘৰতে মানে ভাত খোৱাটো কাৰণ দিনটোতো নাটকেই শিকোঁ সন্ধিয়ালৈকে নাটকেই শিকি থাকোঁ তাৰপিছত পানী দিওঁ ঠিক আছে তেতিয়া বিৰাট আনন্দ কিন্তু মই কেতিয়াও ভবা নাছিলোঁ এদিন সেই ঘৰটো গৈ গৈ যে ইমান ওখ হ'বগৈ না পানী দিছোঁ তথাপিতো ফূৰ্তি পানী দিছোঁ বিম মাৰিছে পানী দিছোঁ কিন্তু বিমৰ ওপৰত যেতিয়া ইটা গাঁঠিছে তেতিয়া মোৰ লাহে লাহে এটা টেনশ্যন হৈছে এই ঘৰটো এদিন সেই হৈ যাব এই ঘৰটোত সেই হৈ গ'লে মই আৰু ক'ত পানী দিম মইতো আৰু কথা ক'ব নোৱাৰোঁ মই ইয়াতে এতিয়া নিজৰ মানুহৰ কাৰণে পানী দিওঁ ভাতো খাওঁ এই পানী দি যেতিয়া সেই মুহূৰ্তত পানী পাইপে ঢুকি নোহোৱা অৱস্থা পাইছেগৈ তেতিয়া মোৰ মনটো বহুত বেয়া লাগিছে তেওঁলোকৰ যিমানে ভাল লাগিছে ঘৰটো শেষ হ'ব এতিয়া মোৰ সিমানে বেয়া লাগিছে ঘৰটো শেষ হৈ যাব এতিয়া দেখোন সেই হ'লে মই কি কৰিম পানী ক'ত দিম অলপ বেলেগ ধৰণৰ মোৰ অনুভৱটো তাৰপিছত যেতিয়া টিং চিং মাৰে ধাং ধাং বিশ্বাস কৰা যে মোৰ বুকুধিয়া মাৰিছে কাৰণ মোৰ চাকৰি নাইকিয়া হ'ব এতিয়া মই কি কৰিম তাৰমানে চাকৰি নাই মোৰ পাণ্ডিয়া সেই হ'ব মোৰ চাকৰি সেই হ'ব তেওঁ ঘৰ লৈছে ঘৰলৈ সেৱা কৰি প্ৰাৰ্থনা গাইছে মই সেৱা কৰিছোঁ কিন্তু বিশ্বাসৰ মোৰ এনেকুৱা লাগিছে ময়ে পাণ্ডি ঘৰটো বনালোঁ খুব ভাল লাগিছে ঘৰটো সেই হৈছে কিন্তু খাইলোৰ পৰা মই একো নাই কৰিবলৈ কি কৰিম হে আৰু এইটো এই বিষয়বস্তুখন লৈ পেলাই মই এখন চুটি চিনেমা বনোৱাৰ কথা ভাবি আছোঁ কেনেকুৱা হ'ব কাহিনীটো ধুনীয়া হ'ব খুব ধুনীয়া আপুনি যিহেতু চিনেমাৰ কথা কৈছেই ন আমি মৃদুলদাক কেমেৰাৰ সন্মুখত বেছি নেদেখোঁ ন আপুনি চিনেমা খুব কম নাই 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 মই চিনেমা একচুৱেলি এখনে কৰিছিলোঁ খুব বেয়াও কৰিছিলোঁ তেতিয়া মই বুকুৰ মাজত জ্বলে বুলি এখন ছবি কৰিছিলোঁ নহয় নহয় নিকুমণি বৰাও মই তেতিয়া মই কিন্তু ছবিখন কিন্তু ছবি জগতৰ সকলোতকৈ 60 সপ্তাহ চলিছিল গুৱাহাটীত 60 সপ্তাহ 25 সপ্তাহত চিভাৰ বুলি পাতি পেলাই আমাক চবকে মৰম কৰিছিলে সেইখনেই সম্ভৱ ইমান দিন চলা চিনেমা আছিলে সেইবিলাকে বহুত ইনকাম কৰিছিলে বহুত দিন বাছ চলে মানে আগতে
মই ভূৰ চলে বুলিয়ে জানো আৰু মই নিজকে চাই বহুত লাজ কৰিছিলো এতিয়াও টিভিত মেক্সিমাম দিয়ে সেইখন দিলে মানে মই কেনি পলাওঁ ঠিক নাই বুজা নাই কিন্তু শেহতীয়াকৈ মই এখন ছবি কৰিছো ছবিখন কিন্তু ভাল হৈছে বহুত ছবিখনৰ নাম হ'ল লংকা কাণ্ড আৰু কাম শেষ হৈ শেষ পৰ্যায়ত আছে আমি পূজাৰ আগে পিছে আগতে চাগে আমি ৰিলিজ দিম আৰু এটা ভাল খবৰ আছে মই এখন ভোজপুৰী ছবি পাইছোঁ আজি তাৰিখৰ নামটো বাবু ভাই হৈ আছে যদিও নাম চেঞ্জ হ'ব পাৰে কিন্তু তেওঁলোক এবাৰ কৰা কথা আছিলে কিন্তু মোৰ চকু অপাৰেশ্যন হ'ল মোৰ কাৰণে তেওঁলোকে অহা ছিজনলৈ ৰৈ দিছে বাবু ভাই কিন্তু বাবু ভাইখনৰ নাম চেঞ্জ হ'ব পাৰে গতিকে আৰু এই ছবিখনৰ পৰিচালকৰ ৰজনী বৰ্মন ৰজনী বৰ্মনে আগতে কৈছে কোন হেৰিও পাইছে তেওঁলোকে তেওঁ প্ৰথম টিভিত আছিল সুগন্ধি বৰাণী বুলি টিভিৰ খুব ভাল এখন চিৰিয়েল হৈছিল একদম চিৰিয়েলৰ আৰম্ভণিতে এই ৰজনীয়ে কৰিছিলে ৰজনী বৰ্মনে কৰিছিলে আৰু তেওঁৰ ভাৱৰীয়া বুলি এখন কৰিছিলে তাত মহাদাই বেষ্ট এক্টৰো পাইছিলে তেওঁ তেনেকুৱা কাম কৰি আছিল কমাৰ্চিয়েলি এবাৰ তেওঁ হাত দিছে লংকাকাণ্ড আৰু লংকাকাণ্ডখন সঁচাকৈ ভাল হৈছে তাৰ কাৰ্যখিনি আমি টোটেল গ্ৰুপটো আমি চাউথৰ পৰা আনিছিলোঁ তাৰমানে মোক ইউজ কৰিছে চাউথৰ নিচিনাকৈ ইউজ কৰিছে মই অলপ ছবিখনত গতিকে তেওঁলোকক আনিছিলোঁ আমি আৰু মানুহে ভাল পাব ফাইটিং ছেক্টৰটো কিন্তু অসমত এতিয়ালৈকে হোৱা নাই তেনেকুৱা প্ৰথম দেখিব যিয়ে নহওক গতিকে ছবিত সেয়াই আৰু মৃদুল্লা বহুত ভাল ভাল খবৰ আছে মানে ভাল সময়তে মৃদুল্লাক আমি বাৰ্তালাপলৈ আমন্ত্ৰণ কৰিছো ন এটা কথা সুধিব থাকি গ'ল তয়ো চাগে লিষ্টত আছে তোৰ তাত আপুনি দুখনকৈ কলেজত পঢ়িছিলে কাৰণ একো নাই মোৰ চাইকেল নাছিলে এখন ওচৰত এখন আঁতৰত কিন্তু সোনকালে কাৰোবাৰ চাইকেল পালে বিহপুৰীয়ালৈ যাওঁ আৰু যদি ৰাতিপুৱাই চাইকেল পাওঁ যে কাৰোবাৰ আনি থ'লোঁ সেই নাৰায়ণপুৰ যাওঁ নাৰায়ণপুৰলৈ 16 কিলোমিটাৰ বিহপুৰীয়ালৈ 4 কিলোমিটাৰ একদম ততাতৈয়াকৈ যদি কাৰোবাৰ চাইকেলখন যেন তেন নিব পাৰোঁ তেতিয়া মই দেৰি হ'লে বিহপুৰীয়া মাধৱ নতুবা মাধৱদেৱ নতুবা মাধৱদেৱত দুইখনতে ফিজ দিব লাগে একো নাই অঁ গ'লেই হ'ল আৰু গৈছোঁ আৰু কৰিছোঁ কি কৰিছোঁ একো নাজানো মুঠতে মই খুব ভাল ভলী খেলিছিলোঁ সেইটো এটা মোৰ ভাল হেৰি আছিলে আৰু দুয়োটাই মোক সেই সময়তো মানুহে কিন্তু খুব মৰম কৰিছিলে মোক বহুত মৰম কৰিছিলে এডমিশ্যন লৈছিলোঁ মই হেৰিয়াত মাধৱদেৱত কিন্তু মোৰ দেৰি হ'লে পঢ়োগৈ বিহপুৰীয়াত বিহপুৰীয়াত তাৰমানে প্ৰিন্সিপালজন মোৰ পেহা আছিল তেওঁ নবীন বৰা তেওঁ না হা তাতো গৈ সোমাইটো তাৰমানে আজি ইয়াত কিয় মোলৈ গৈ চাইকেল নাপালোঁ এনেও আমাৰ আমাৰ গহপুৰ মই গহপুৰৰ গহপুৰ নাৰায়ণপুৰ বিহপুৰ লখিমপুৰ এনেই মানুহবিলাক সহজ কৰিলে ভাল নাই নাই সেইটোৱে আমি একচুৱেলি মই নিজে কোৱা কথাও নহয় যিমানে তেজপুৰৰ পৰা ইফালে গৈ থাকিব মানুহবিলাক সিমানে আমি কোৱা নাই আমি সহজ হ'ল যিমানে ধেমাজি চিলাপথাৰ গৈ থাকিব একদম সহজ হ'ল মানুহ একদম সহজ হ'ল মোৰ এটা ঘটনা আছে মোৰ এঘৰ মানুহে মই আৰু মিছেছ আছিলোঁ নাটক কৰিবলৈ গৈ পেলাই কিমান সহজ হ'ব দেই ছেকেণ্ড ডে মানে মোক খুব ছিৰিয়াছ হৈ আহিছে তেওঁ গিৰিয়েক নাথাকে আৰ্মিত থাকে ছিৰিয়াছলি আহি কৈছে ভূঞা নমস্কাৰ নমস্কাৰ আপোনালোকক এটা কথা ক'ম কাইলৈ বেয়া নাপাব মই ঠিক আছে হ'ব কি বেয়া নাপাব ভাবিছোঁ কি হ'ল কওকচোন কওক নাই কাইলৈহে ক'ম মানুহজনী গুচি গ'ল আমাৰতো চিন্তাত অজিতি মোৰ চিন্তাত পৰিছোঁ কি কাম কৰিলোঁ আমি কিবা বেয়া কাম কৰিলোঁ নেকি মই সুধিছোঁ পাকঘৰ চাকঘৰ কিবা লেতেৰা কৰিলে নেকি মোৰ নাইতো কৰা টিউবৱেলৰ ওচৰত কিবা ভাত চাত পৰিলে নেকি কৈছে নাই এইটো পৰাটো নাই কি বেয়া পাবলগীয়া কাৰণ সেইকেইটাই হ'ব পাৰে বেলেগ টেনচন আৰু কেনেকুৱা টেনচন 3 নম্বৰ দিনাখন মই মানুহজনী মুখলৈ চাইছোঁ ভয়ো লাগিছে বোলো বাইদেউ কালি কথাটো কম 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 বিৰাট গহীন লাষ্টত তাৰমানে আমি সেইদিনাখন শেষ আমি যামগৈ ৰাতিপুৱা বিৰাট ভয় ভয় আমি বস্তু বাহানি বান্ধিছোঁ আৰু কোৱা নাই তেতিয়ালৈকে আহিছে হেৰি কালি যে কম বুলি কৈছিলোঁ বুলি হয় কওকচোন এইটো বিৰাট গাটো চিৰিংকৈ মাৰিছে কিবা কয় হেৰি যাওঁতে ভাতকেইটা খাই যাব এই দুদিন টেনশ্যন দিয়া মানুহজনে আগে ক'ব নোৱাৰে আমাক আমি এনেই দুদিন ভুগিছোঁ বুজিছে নাই
যে ইমান সহজ তেওঁ আন এখনে ক'লেও হয় এটা অদ্ভুত কথা কৈ থৈ গুচি গ'ল তোমালোকক কাইলৈ কথা পাতো আৰু লাহে লাহে অকণমান শেষৰ ফালে আহিব পাৰিছোঁ সুধিম আচলতে আপুনি যোৱা বৰ্ষত মঞ্চ সূৰ্য অসম সূৰ্য আৰু বৰ্ষশ্ৰেষ্ঠ অভিনেতা তেওঁ পাইছে আৰু খুব ভাল লগা খবৰ অহা 5 তাৰিখে আপুনি ভ্ৰাম্যমানৰ শ্ৰেষ্ঠ অভিনেতাৰ বঁটা এবাৰ লাভ কৰিব সব খবৰ জনা মই আচলতে সুধিম যে আপুনি ইমানখিনি মৰম পায় আপুনি কেনেকৈ সামৰি ৰাখে ইমানখিনি মৰম আচলতে কি মৰম সামৰিব যদি কেতিয়াবা তুমি পোৱা মৰমবিলাক সামৰি পেলাই তুমি একগোট কৰিব বিচাৰা তেতিয়াহ'লে তোমাৰ মৰমে মৰমৰ পৰা তোমাৰ জাগম সীমিত হৈ যাব মই 29 বছৰত মোক ভগৱানে মৰম কৰি পেলাই মই 29 বছৰত 21 বাৰ বেষ্ট এক্টৰ পাইছোঁ ভাইমানত এতিয়াও দুটা মোক 5 তাৰিখে দিব কিবা এটা কৰি গৈছোঁ মানুহে কিবা এটা মৰম কৰিছে বাট তেনেকৈ লৈছোঁ কিন্তু এই মৰমখিনিয়ে মোক বহুত আপ্লুত কৰে মই তাৰমানে 29 বছৰৰ এজন মানুহ একেঠাতে থাকিবলৈ বহুত ডাঙৰ কথা বিশেষকৈ কম্পিটিশ্যনৰ যুগত থিয়েটাৰত আৰু তাতে থিয়েটাৰ এটা সময়ত চিনেমা মানুহে ভৰি গৈছিলে য'ত অকল মই খোজ দি আছিলোঁ মই থিয় হৈ আছিলোঁ গতিকে মানুহে মৰম কৰি আছে মৰম লৈ আছোঁ লাহে লাহে মৰমৰ মানে পৰিধি বেছি হৈছে মৰম বেছি চাপ খাইছে মই নিৰাপদ হৈ গৈ আছোঁ সেইটোৱেই আৰু তেনেকুৱা মই সামৰিব বিচৰা নাই মোক মৰম লাগে মানুহৰ মৰম লাগে কাৰণ মানুহৰ মৰম নহ'লে আমি কি কৰিম আমাৰ বিশেষ একো নাইতো এই যে তোমালোকৰ বিশেষ একো নাই কিন্তু তোমালোকৰ এটা বস্তু চক্ৰপাণীয়ে কিমান দিন কাম কৰিছে বহুত দিন কাম কৰিছে চক্ৰপাণী বিশেষ একো নাই কিন্তু আজি বহুত হাজাৰ খৰচ কৰি ঘৰটো তোমালোকৰ কাৰণে লৈছে মাহিল এটা বহুত মোটা অংক দিব লাগে কেতিয়াবা এনেকুৱা হ'ব পাৰে আমি দিয়া সামান্য পইচাকেইটা তেওঁ নুজুবও পাৰে তেওঁ ক'ৰবাৰ পৰা আনিবলৈ মেনেজ কৰিছে তেওঁ বেলেগ কাম কৰিব পাৰিলেহেঁতেন আজিকালি ইমান ডাঙৰ ডাঙৰ টিভি চেনেল ওলাইছে তাত গৈ তেওঁ সাংঘাতিক ধৰণে সোমাই যাব পাৰিলেহেঁতেন সোমোৱা নাই নিজস্ব কিবা এটা কৰি আছে কিয় কৰিছে সেইটোৱেই ঘটনাটো সেইকাৰণে আমি কিয় কৰিছোঁ আমি কি কৰিছোঁ আমি কি কৰিম ক'লৈকে যাম নিজস্ব উদ্দেশ্য লক্ষ্যটো খুব ভালকৈ লাগে তেতিয়া দেখিবা মানুহৰ মৰম চেনে চববিলাক পোৱা হ'ব আগতে মৃদুলদাহঁতে নাটক কৰিব যে আমি যাওঁ নাটক চাবলৈ গৈ পেলাই গ্ৰীণ ৰুমত গৈ আমি কথা পাতোঁ সৰু সুৰাকৈ বাইট লওঁ ইণ্টাৰভিউ লওঁ মেকআপ লৈ থকা সময়ত গৈ মৃদুলদা কিবা এটা কওক কথা পাতো কিমান গৈছে ন মৃদুলদা তেনেকুৱা বাপৰে কিন্তু এটা কথা ভাল লাগিছে যে ইয়াত থাকিলে এইটো ৰুমত যে গৈছোঁ এই ৰুমটো কিন্তু অলপ বেলেগ ধৰণৰ ৰুম বেলেগ কোঠা এইটো এই ৰুমটোৰ পৰা ওলাই যোৱাৰ পিছত এখন বেলেগ পৃথিৱী এই কোঠাটোত তোমালোকক কিন্তু মানুহ কৰাৰ কোঠা ইয়াৰ পৰা ওলাই গৈ তোমালোক কোনোবা অফিচত গ'লা ইঞ্জিনিয়াৰ হ'লা ডাক্তৰ হ'লা হৈ থাকা কিন্তু অলপ সময় যে তোমাক ইয়াত দিছা সেইকাৰণে তোমালোক ব্যতিক্ৰম এইকাৰণে ব্যতিক্ৰম যে তোমালোকে বহুত কৰাৰ পিছত অলপ সময় কিন্তু ইয়াত আছে এতিয়া ধুবুৰীৰ পৰা আহি আছে দেৰগাঁৱৰ পৰা আহি আছে গোলাঘাটৰ পৰা আহি আছে লখিমপুৰৰ পৰা আহি আছে গৰ্ভৰ পৰা আহি আছে গোলা তাই শিৱসাগৰৰ পৰা আহি আছে কিয় আছে পিছফালে লুকাই আছে সব শুনি আছে গতিকে অলপ ব্যতিক্ৰম অলপ ব্যতিক্ৰম অলপ বেলেগ অলপ পাৰ্থক্য হৈছে জীয়াই থাকিব বিচৰা মানুহ কিছুমান পৃথিৱীত আছে সেই মানুহ কিমান সংখ্যক আছে মই নাজানো কিন্তু তাৰ মাজত কিন্তু তোমালোকো আছে আমিও আছো চব ডেফিনেটলি নতুবাটো এইটো এই কথাটো তেওঁ নিদিলে এই কথাটোৰ কাৰণটো এই কথাটো মানেই চক্ৰপাণী আৰু এই কথাটো বহি থকা তোমালোক মানে চক্ৰপাণীৰে এটা মন মগজু লৈ তোমালোক আছে আজিৰ তাৰিখত গতিকে ভাল লগা কথা বহুত কথা পাতিলোঁ বহুত কথা আছে মোৰ আৰু কিমান পৃথিৱীত জমনি কথা আছে মোৰ তোমালোকে কল্পনা কৰিব নোৱাৰিবা আহিম আহিম ডেফিনেটলি আহিম আৰু আৰু আপোনাৰ এটা খুব আমাৰ প্ৰিয় সংলাপ মা কালি নাটকৰ মই তোৰ একোৱেই নহয় যাম সেইটো অবিহনে বাৰ্তালাপ অসম্পূৰ্ণ হ'ব আজি নিশ্চয় আমি শেষ কৰিম ঠিক আছে এইটোৱে কৰিম মোৰ আমি নাটক কৰা মানুহবিলাকে এটা কথা ভাবোঁ আমি মঞ্চত কথাখিনি কৈ আহিলোঁ গাড়ীত উঠি গুচি গ'লোঁ তাতেই আমাৰ শেষ বুলি ভাবোঁ কিন্তু মিছা কথা সেইটোকো মিছা কথা দেই মানুহে আমাৰ বুকুত ৰাখে মনত ৰাখে কাৰণ যোৱা 2 বছৰ মই নাছিলোঁ কাৰিভাৱে আমি নাই কিন্তু শব্দৰে মোক জীয়াই ৰাখিছিল অসমৰ ৰাইজে প্ৰায় 4,200 কিমানজন ল'ৰাই অভিলেখ অসমত এটা সংলাপ তিক্তক কৰিছিল নাজানা কথাটো না নাই মই তোৰ একোৱেই নহয় বুলি এটা
গোটেই দুটা বছৰ অসমৰ প্ৰায় 4000 লৰাই সেইটো টিকটকৰে কটালে সেইটোৱেই কিছুমানে অদ্ভুত কৰিছে ভাল কিছুমানে একদম চাবও নোৱাৰি তথাপিতো কৰিছে কিবা কিবি দেই বহুত কৰিছে তাৰমানে আৰু মোৰ ভাল লাগিছে কি সেই শব্দৰে জীয়াই ৰাখিছে মোৰ শব্দবিলাক তেওঁলোকে এক্টিং কৰিছে বেলেগ কথা কিন্তু মই জীয়াই আছো দুটা বছৰ শব্দৰ মাজত কথা হ'ল কি এইটো কোৱাৰ আগত মই পটভূমিটো ক'ব লাগিব অকণমান তাৰমানে প্ৰস্তুতিৰ পৰা অসমৰ এগেইনষ্টত আছিলে খুব ভাল পাইছিল সি অশিক্ষিত ল'ৰা এটা মচত খাই গৈ ফুৰে অশিক্ষিত ল'ৰা প্ৰস্তুতিৰ পৰা চৰিত্ৰটো খুব ভাল পাইছিল ইমানেই ভাল পাইছিল ক'বলৈও ভয় কৰিছিল তোক মই ভাল পাওঁ বুলি ভয়তে নগ'লে ইমান ভাল পায় এনেকৈ এনেকৈ তাইক নকওঁতে নকওঁতে বিয়া হৈ গ'ল ই বিয়াদিনাখন জোৰোণতো আছিল হোমকাষতো আছিল চবতে আছে কাম বনো কৰি আছে বায়েকে মনে মনে চাই থাকে তাক বায়েকক কৈছিল মই ভাল পাওঁ মই বিয়া কৰাম বায়েকে তই সহ্য কৰিব পাৰিবি কৈছোঁ কিয় পাৰিম কিয় নোৱাৰিম জানো বাৰু তই কেনেকৈ কি জীৱ নাজানো বিয়া ঘৰত আছে ধুনীয়াকৈ বিয়া হৈ গুচি গ'ল অকলে থাকিলোঁ মই বিয়া হৈ যিঘৰলৈ সপোন দেখি গৈছিলে সেই ঘৰত সপোন ভাগি গ'ল গুচি আহিলে তাৰপিছত সমানে মোৰ কোনো হিন্দেৰি নাই বিয়া হৈ গুচি গ'লে সেইদিনাখনে শেষ আৰু মই তাইৰ কথা চিন্তা কৰোঁ থাকোঁ আকৌ যে ঘূৰি আহিল তাই বিয়া হৈ কাৰোবাৰ লগত ছয় সাত মাহ পাঁচ মাহ সংসাৰ কৰি ঘূৰি আহিলে সেইটো মোৰ কথা নাই আহিলে আকৌ মোৰ হৈ গ'ল তাই তাৰমানে কয় যে তই কিয় এনেকুৱা কৰি আছ তই কিয় এনেকুৱা কৰিছ মইতো আজি তাৰিখত তই মোৰ একোৱেই নহয় তই একো নোহোৱা মইতো একো নোহোৱাৰ পিছত তই সমানে কিয় মৰম কৰি আছ তই কিয় কৰিছ মই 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 তেতিয়া কওঁ যে মই এইকাৰণেই মৰম কৰিছোঁ এইকাৰণেই চেনেহ কৰিছোঁ যে তই মোৰ একোৱেই নহয় আৰু একে নহয় কাৰণে তই মই মৰম কৰিছোঁ চেনেহ কৰিছোঁ বহুত মই লৈছোঁ এইবাবেই যে তই মোৰ একোৱেই নহয় আৰে চালা দেউতাৰ ওচৰলৈ টিউচন কৰিবলৈ যাওঁ মনে মনে তোৰ চকুলৈ চাওঁ তই দেখাৰ আগতে চকু তোমাই আৰু কিয় জান কাৰণ তই মোৰ একোৱেই নহয় বিয়া হৈ গুচি গ'লি উৰণি ল'লি সেন্দুৰ পিন্ধিলি গামখাৰু গহনা পিন্ধিলি তোৰ বিয়াৰ দিনা সময়ৰ কাষত চিঞৰি চিঞৰি কান্দিবলৈ মন গৈছিল বুকুত ভুকুৱাই কান্দিবলৈ মন গৈছিল নাকান্দিলোঁ এইবাবেই যে তই মোৰ একোৱেই নহয় যা কিমান বেছি ভাল লাগিলে যে আমি ক'ব নোৱাৰোঁ ন বহুত বেছি ভাল লাগিল আপুনি অহাৰ কাৰণে থেংক ইউ আৰু আমাক চক্ৰ ছাৰে আমাক এনেকৈ আপোনালোকৰ পৰা শিকাৰ আমাক এখন মঞ্চ দিছে এনেকৈ আমি মানে বাৰ্তালাপ কৰোঁ আপোনালোকৰ পৰা শিকোঁ বহুত ভাল লাগিছে বাৰ্তালাপ অনুষ্ঠানটো অসমৰ ৰাইজে প্ৰত্যেকেই চায় মই চাওঁ বাৰ্তালাপত অকল অকণমান আনকমন বাৰ্তালাপটো অকল কৰিবলগা কৰাৰ কাৰণে কৰা অনুষ্ঠান নহয় বাৰ্তালাপলৈ আহি বহুত ভাল লাগিলে তোমালোকক বহুত ভাল লাগিছে আৰু মই অলপ সময়ৰ কাৰণে তোমালোকৰ লগত মোৰ সমস্ত কথা শ্বেয়াৰ কৰিব বিচাৰিছিলোঁ যিখিনি সময়ৰ মাজত থাকি কৰাৰ সম্ভৱ সেইখিনি কৰিলোঁ মই আকৌ আহিম বাৰ্তা ল'বলৈ খুব সোনকালে আহিম ইয়াৰ পিছত আমি নাকান্দো আমি মোৰ জীৱনত বহুত হাঁহি উঠা ঘটনা আছে এদিন অকল হাঁহিম বাৰ্তা ল'ব অকল হাঁহিম অকল হাঁহিম আমি আৰু মোৰ বাৰ্তা ল'বৰ আজি কথাখিনিয়ে মানুহক কেনেদৰে কি কৰে নাজানো মই বাৰে বাৰে কৈছোঁ বাৰ্তালাপ অনুষ্ঠানটো অকল টি আৰ পিৰ কাৰণে নহয় বাৰ্তালাপ অনুষ্ঠানটো অকল কৰাৰ কাৰণে নহয় বাৰ্তালাপ অনুষ্ঠানটোৱে মানুহ গঢ় দিছে ব্যক্তিত্ব গঢ় দিছে আজি মাত্ৰ তিনিমাহ হৈছে এওঁ ইয়ালৈ অহা মোৰ বন্ধুৰ ছোৱালী কিন্তু তিনিমাহত আজি যিখিনি তেওঁ স্পষ্টতা তেওঁ খুব জানলগাকৈ মোক কথা খুলিছে ভৱিষ্যত উজ্জ্বল আৰু ইয়াত প্ৰত্যেকেই আজি তেওঁ ইয়াত বহিবলৈ ইয়াততো এজনেই বহিব লাগিব এগৰাকী বহিব লাগিব কাইলৈ তুমি বহে কাইলৈ আমুক বহিব এনেকৈ এনেকৈ মই ভাবোঁ এনেকৈ চাগে তোমালোকৰ ব্যক্তিত্ববিলাক বিকাশ কৰাৰ সুবিধা দিব আৰু তোমালোকৰ যিটো মানসিক উৎকৰ্ষ সাধনৰ বাবে ইয়াত আছে এওঁ নাম কি আছিল জগদীশে দূৰৰ পৰা মোৰ কথাখিনি ছাত্ৰৰ দৰে শুনি আছে এই বহুত জনা শুনা ল'ৰা পিছে মই অসমৰ ৰাইজক এটা কথাই কওঁ বাৰ্তালাপৰ জৰিয়তে এখন সুস্থ সমাজৰ সুস্থ বাতাৱৰণ আনিব বিচাৰিছে চক্ৰপাণী জগদীশ আৰু ইয়াত থকা প্ৰতিজন মানুহে গতিকে ইয়াত কোনো ছাত্ৰ নাই কোনো গুৰু নাই কোনো শিক্ষা নাই এটাই ইয়াত আছে এটা জ্ঞানৰ জাগা আছে জ্ঞানৰ চাৰিসীমাৰ মাজত আমি প্ৰত্যেকেই আছোঁ এইটো আমি অকল শিক্ষাৰ জাগা বুলি ক'লে নহ'ব শিক্ষা কি হয় শিক্ষকে দিয়ে শিষ্যই লৈ তাতে সেই হয় ইয়াত কিন্তু শিষ্য আৰু গুৰু শিকোৱা বুজোৱাৰ মাজত কোনো পাৰ্থক্য নাই প্ৰত্যেকে প্ৰত্যেকৰ পৰা শিকিব লাগিব প্ৰত্যেকে প্ৰত্যেকক জানিব লাগিব বুজিব লাগিব গতিকে সকলোকে মোৰ ফালৰ পৰা কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ মোক এইকণ সময় দিয়াৰ কাৰণে
চকমাণিক মই মোৰ ফালৰ পৰা মৰম দিছোঁ, জগদীশ তোমাক মই মৰম দিছোঁ, তোমাৰ উজ্জ্বল ভৱিষ্যত কামনা কৰিলোঁ। আৰু সকলোকে পুনৰবাৰ এটা কথা কৈ যাওঁ, ইয়াৰ পিছত এঘণ্টা বাৰ্তালাপত অকল হাঁহি। অনুষ্ঠানটো শেষ কৰিছোঁ আজি। আপোনালোকে কেনে পালে আমাক নিশ্চয় জনাব আৰু বাৰ্তালাপক সদায় এনেকৈ মৰম দি থাকিব। ধন্যবাদ।